ঠিকাদারৰ স্বার্থত ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনত ঔষধ কেলেংকাৰী। কম নিৰীক্ষত নিবিড়া দিয়া ঠিকাদাৰক বঞ্চিত কৰি অধিক দৰত ঠিকা প্ৰদান। ভঁৰালতে ম্যাদ উকলিল চৰকাৰী ঔষধৰ। ভাৰতৰ নিয়ন্ত্ৰক আৰু মহা হিচাপ পৰীক্ষকৰ প্ৰতিবেদনত স্বাস্থ্য বিভাগৰ অস্বাস্থ্যকৰ তথ্য। গৰ্ভৱতী মহিলাক ডিডিকিট যোগানৰ নামত অনিয়ম। ইটাচি ফাৰ্মাৰ স্বত্বাধিকাৰী ৰাজেন্দ্ৰ দেউৰাৰ স্বাৰ্থত প্ৰতিষ্ঠানটোক ডিডিকিট যোগানৰ দায়িত্ব। বিপৰীতে কম দামত ডিডিকিট যোগানৰ নিবিদা দিয়া প্ৰতিষ্ঠানক বঞ্চিত NHM কৰ্তৃপক্ষৰ। ৰাজকোষৰ লোকচান 37,02,000 টকা। একেবিধ ঔষধকে প্ৰয়োজনতকৈ অধিককৈ ক্ৰয় কৰাৰ বাবদ 2011-2016 চন পৰ্যন্ত ৰাজ্যত 51,15,000 টকাৰ অপচয়। 2014 চনত গুদামৰ ভিতৰতে ম্যাদ উকলিছিল 48,52,000 টকাৰ চৰকাৰী ঔষধৰ। ৰহস্যজনকভাৱে ঔষধসমূহ যোগান নধৰাত কেন্দ্ৰীয় ভঁৰালতে দৰিদ্ৰ ৰোগীৰ বাবে ৰাজকোষৰ লাখ লাখ টকা ব্যয় কৰি ক্ৰয় কৰা IFA সৰু টেবলেটৰ ম্যাদ উকলিছিল। বিপৰীতে ঔষধ যোগান ধৰা প্ৰতিষ্ঠানসমূহেও ঔষধ যোগানৰ সময়ত সংঘটিত কৰিছিল আন এক নিয়ম। নিৰ্দিষ্ট পৰিমাণৰ ঔষধৰ বিপৰীতে কমকৈ ঔষধ যোগান ধৰি সৰকাইছিল মুনাফা। উদাহৰণ, মেছাৰ্ছ হিল লাইফ ফেয়াৰে NHMত যোগান ধৰা IF টেবলেট প্ৰকৃততে কাগজে পত্ৰই দেখুওৱাৰ বিপৰীতে 2,14,00,000 টেবলেট কমকৈ যোগান ধৰিছিল। বিনিময়ত মেছাৰ্ছ হিল লাইফ ফেয়াৰ নামৰ প্ৰতিষ্ঠানটোৱে ঔষধ নিদিয়াকৈ লুটিছিল 53,48,000 টকা। কিন্তু তাৰ পাছতো ৰহস্যজনকভাৱে এই প্ৰতিষ্ঠানৰ বিৰুদ্ধে নীৰৱ ৰাজ্যৰ স্বাস্থ্য বিভাগ। ভাৰতৰ নিয়ন্ত্ৰক আৰু মহা হিচাপ পৰীক্ষকৰ প্ৰতিবেদনত ফাটিল হোৱা বিয়াগুম স্বাস্থ্য বিভাগৰ দুৰ্নীতিৰ এই দুটা মাথোন উদাহৰণহে। কেমেৰাত নিতুল কৃষ্ণৰ সহযোগত বলেন ভট্টাচাৰ্য, News 18, অসম, নৰ্থ ইষ্ট।